নমস্কাৰ আপোনালোকে হয়তো সুনীল গগৈ ঘটনাটো পাহৰি যোৱা নাই নিশ্চয় অসমৰ ৰাইজে পাহৰিব নোৱাৰে ইমান এটা হিংসাত্মকভাৱে যেতিয়া মানুহজনক কাটি পাহানি জ্বলাই দিয়া হৈছিল যে সেই ঘটনা হয়তো অসমবাসী আজিও পাহৰা নাই কিন্তু সেই ঘটনাটোৰ ৰিজাল্ট কি উলালে তাক লৈ মাজে সময় চৰ্চা হয় কিন্তু আৰক্ষীয়ে তাৰ কোনো সুমহূৰ্ত আজিও দিব নোৱাৰিলে যে সেই সুনীল গগৈ কলৈ গ'ল বা সেই সুনীল গগৈয়ে তেওঁক জাহাংগীৰক মাৰিলে নেকি সেইটো এতিয়াও কিন্তু এটা কুৱেশ্যন মাৰ্কৰ ভিতৰত কেছ গৈ আৰক্ষীৰ পৰা কিন্তু চি আই ডি পালেগৈ কিন্তু আজিলৈকে তাৰ কোনো ৰিজাল্ট নোলালে যি কি নহওক কিন্তু আজি পুনৰ এবাৰ চৰ্চাত আহিছে এই ঘটনাটো এটা কাৰণতে যিহেতু ঢকুৱাখানাত পুনৰ এবাৰ পোৱা গৈছে এটা ছিন্দামুণ্ড সেয়েহে এই ঘটনাৰ লগত এইটো ঘটনাৰ কিবা ৰিলেশ্যন আছে নেকি তাক লৈ বৰ্তমান সময়ত কিন্তু চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ গৈছে যিহেতু জাহাংগীৰৰ মৃতদেহত ছিন্দামুণ্ডটো পোৱা নগৈছিলে গতিকে মানুহে ভাবি আছিলে যে ছিন্দামুণ্ডটো যেতিয়াই উদ্ধাৰ হ'ব নিশ্চয় সেইটো সুনীল গগৈ আছিলে নে জাহাংগীৰৰ হয় নে সুনীল গগৈয়ে জাহাংগীৰক মাৰিলে সেই ঘটনাটো স্পষ্ট হ'ব কিন্তু আজিলৈকে তাৰ কোনো ৰিজাল্ট নোলালে আজি পুনৰ এবাৰ চৰ্চাৰ কেন্দ্ৰবিন্দু এইটো কাৰণেই হৈছে যে এটা ছিন্দামুণ্ড উদ্ধাৰ হৈছে ঢকুৱাখানাত সুনীল গগৈ ঘৰৰ পৰা মাত্ৰ 2 কিলোমিটাৰ দূৰত্বত এই যিহেতু ঘটনাটো আকৌ এবাৰ সংঘটিত হ'ল গতিকে ইয়াৰ লগত জাহাংগীৰৰ কিবা ৰিলেশ্যন আছে নেকি বা জাহাংগীৰৰ ঘটনাটোৰ লগত কি ইয়াৰ মিল আছে বা সুনীল গগৈ কিবা সুমুহূৰ্ত ইয়াত পোৱা যাব নেকি এই সকলোবোৰ গম পাব গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক মানে এনেই হেৰিটো ধৰিব পৰা নাই নহয় জানো কিন্তু লগত থকা বস্তুখিনি আপুনি লগত থকা বস্তুখিনি আমাৰ নহয় যুঁজিব পৰা মানুহ নাই কাৰণ আমাৰ ঘৰখনৰ অৱস্থাটো তেওঁলোকে ভাবিয়ে আমাক জোৰোলা কৰিছে কাৰণ কিয় চবফালৰ পৰা আমাক তেওঁলোকে হেঁচা প্ৰয়োগ কৰিছে আমাক দোষী বনাবলৈ যিমান পাৰে তেওঁলোকে চেষ্টা কৰিছে আজি যিহেতু ছটা মাহ ভৰি দিলে কি ক'ব গোটেই বিগত সময় বা আজিৰ দিনটোলৈকে হয় বৰ্তমান মই তেওঁলোকক এটাই অনুৰোধ জনাওঁ প্ৰশাসন বিভাগক বা চি আই ডি বিভাগক যিজনে হয় ফৰেঞ্চিকৰ পৰীক্ষাত যদি এওঁলোক দুজনে কোনোবা এজন হয় মুণ্ডটো কিন্তু নোহোৱাজন ওলাব লাগে আৰু প্ৰকৃত দোষী যাতে হাৰি নাযায় মই সেইটো তেওঁলোকক অনুৰোধ জনাইছোঁ আৰু সুনীল গগৈ ক'ত আছে আৰু সুনীল গগৈক বিচাৰি উলিয়াব লাগে মইতো সেইটো হাজাৰবাৰ ক'লে মই কেতিয়াওতো মানি নলওঁ কাৰণ কিয় যদিও সুনীল গগৈ ওলায় সুনীল গগৈ মুখেদি মই সম্পূৰ্ণ প্ৰমাণ নোপোৱালৈকে মই কেতিয়াও বিশ্বাস নকৰোঁ আৰু তেওঁলোকে সেইটো কাৰণে কৈছোঁ সুনীল গগৈ উলিয়াই আনক যদি দোষী হয় মই তেওঁলোকক গতাই দিম মই তেওঁলোকক চঞ্জাই দিম যে আইনী ব্যৱস্থা যি লয় লওক